উচ্চতম ন্যায়ালয়ৰ বিশেষ শুনানি। মুখ্য ন্যায়াধীশ উদয় উমেশ ললিতৰ তিনিজনীয়া বিচাৰপীঠৰ শুনানি। 6 ডিচেম্বৰত পুনৰ শুনানিৰ দিন ধাৰ্য। কেন্দ্ৰীয় চৰকাৰে কা সন্দৰ্ভত শপতনামা দাখিল কৰিছে যদিও অসম আৰু ত্ৰিপুৰা চৰকাৰে দাখিল কৰিব নোৱাৰিলে শপতনামা। শুনানিৰ পিছতেই অধিবক্তা কে এন চৌধুৰীৰ মন্তব্য। যোৱা তাৰিখৰ মতে আজি অসম চৰকাৰ আৰু ত্ৰিপুৰা চৰকাৰে শপতনামা দাখিল কৰিব দৰকাৰ আছিল আৰু ঠিক একেদৰে কেন্দ্ৰীয় চৰকাৰেও শপতনামা দাখিল কৰাৰ কথা আছিল। কেন্দ্ৰীয় চৰকাৰে কৰিলে কিন্তু অসম আৰু ত্ৰিপুৰা চৰকাৰে নকৰিলে। গতিকে অসম আৰু ত্ৰিপুৰা চৰকাৰক এফিডেভিট ফাইল কৰিবৰ কাৰণে আৰু 3 সপ্তাহ সময় দিলে। আজি এটাই ভাল খবৰ যে 6 ডিচেম্বৰত কেছটো শুনানিৰ কাৰণে ধাৰ্য কৰা হৈছে। অহা 4 সপ্তাহৰ ভিতৰত পুনৰ শপতনামা দাখিলৰ নিৰ্দেশ প্ৰদান কৰে উচ্চতম ন্যায়ালয়ে। অহা 6 ডিচেম্বৰত পুনৰ শুনানিৰ দিন ধাৰ্য সৰ্বোচ্চ ন্যায়ালয়ৰ। প্ৰতিক্ৰিয়া প্ৰকাশ এ জে ৱাই চি পিত। দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত নাগৰিকত্ব সংশোধনী আইনৰ ওপৰত এক শুনানি আছিল। সেই শুনানিত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অধিবক্তায়ো ভাগ লৈছিল। এটা কথা ঠিক যে আমি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ওপৰত আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বা অসমৰ মানুহৰ আস্থা আছে আৰু আমি শেষ ভৰসা ন্যায়ালয়ৰ ওপৰতে ৰাখিছোঁ আৰু ন্যায়ালয়েও এই গোটেই বিষয়টো যিটো প্ৰক্ৰিয়া চলি আছিল যে অসম আৰু ত্ৰিপুৰাক বেলেগে এক গুৰুত্ব প্ৰদান কৰা হ'ব সেই যিটো বিষয় সেই বিষয়টো আজিৰ তাৰিখতো তেনেধৰণে গুৰুত্ব প্ৰদান কৰা হৈছে সেইটোৱে আমাৰ অসমৰ জনসাধাৰণৰ কাৰণে অত্যন্ত মই ভাবোঁ এটা আমি আশা কৰিব পৰা এটা বিষয়। আনহাতে কাৰ শুনানি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য তথা আছুৰ। অসম আৰু উত্তৰাঞ্চলৰ ত্ৰিপুৰাৰ এটা পিকুলীয়া এটা বেলেগ ধৰণৰ পৰিৱেশ সৃষ্টি হৈছে অবৈধ বিদেশী নাগৰিকৰ প্ৰব্ৰজনৰ ফলত আৰু সেইকাৰণেই গোটেই বিষয়টোক তেওঁলোকে সুকীয়াভাৱে তেওঁলোকৰ শপতনামা দাখিল কৰিব সেই কথা তেওঁলোকে উল্লেখ কৰিছে। অৰ্থাৎ তেওঁলোকে অসম আৰু উত্তৰাঞ্চলৰ বিদেশী নাগৰিকৰ প্ৰব্ৰজনৰ সমস্যাটোৱে যে এটা বিশেষ পৰিস্থিতি সৃষ্টি কৰিছে সেই কথা স্বীকাৰ কৰি লৈছে। আৰু দুটা কথা ঠিক হৈছে যে অসম উত্তৰাঞ্চল ত্ৰিপুৰাৰ কাৰণে তেওঁলোকে বেলেগে শুনানি কৰিব এইটো হ'ল মূল কথা। এতিয়া আমি কৈছোঁ এতিয়া দুখন শপতনামা দিছে, এখন ইণ্ডিয়ান মুছলিম লীগৰ মূল শপতনামাক লৈ লিড মিটাৰ হিচাপে লৈ ভাৰতবৰ্ষৰ বাকী সকলো আবেদন তেওঁলোকে তাত টেগ কৰিছে আৰু অসমৰ উত্তৰাঞ্চলক লৈ সদৌখম ছাত্ৰ সন্থাৰ আবেদনখন লৈ বাকীবিলাক আবেদন তেওঁলোকে টেগ কৰিছে। অৰ্থাৎ দুটা ভাগত তেওঁলোকে ভাগ কৰিলে আৰু দুটা ভাগত ভাগ কৰা কথাটোৱে এইটো কথাই ন্যায়ালয়ে এটা মান্যতা দিছে অসম আৰু ত্ৰিপুৰাৰ উত্তৰাঞ্চলৰ বিদেশী নাগৰিকৰ সমস্যাটো যে এটা সুকীয়া আমাৰ সমস্যাটো যে একদম বেলেগ এই প্ৰব্ৰজনৰ সমস্যাটো আমাৰ কাৰণে যে এটা সুকীয়া সমস্যা এটা আৰু এই কথাটোক উচ্চতম ন্যায়ালয়ে ইতিমধ্যে মান্যতা দিছে। উল্লেখযোগ্য যে 232খন আবেদনৰ ওপৰত সৰ্বোচ্চ ন্যায়ালয়ে সোমবাৰে গ্ৰহণ কৰিছিল শুনানি। য'ত কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব প্ৰদানৰ ক্ষেত্ৰত থকা সকলো আইন পূৰ্বৰ দৰে কাৰ্যক্ষম হৈ থকাৰ কথা দোহাৰি কা আন্দোলনৰ বৈধতাৰ প্ৰশ্ন তোলা আবেদন যুক্তিহীন বুলি দাখিল কৰিছিল শপতনামা। একেদৰে নাগৰিকত্ব সংশোধনী আইনৰ ওপৰত উত্থাপিত প্ৰশ্ন যুক্তিহীন বুলি মন্তব্য কৰি আবেদন বাতিল কৰিবলৈ সৰ্বোচ্চ ন্যায়ালয়ক কেন্দ্ৰীয় চৰকাৰে জনাইছিল পুনৰ বিবেচনাৰ আবেদন। ব্যুৰো ৰিপৰ্ট প্ৰথম খবৰ।